প্ৰপ'জ কৰিম এই তক মই ভাল পাওঁ আহাচোন চকু চকুটো মোজাচোন ও বাহ সনৱেন্দা পুৰা হেল্ল' তো আজি নবস্মিতাৰ লগত এটা সাৰপ্ৰাইজ প্ৰেংক কৰিব যাব ওলাইছো মানে আজিও ডেঞ্জাৰ ভাবে জ্বলাম আৰু কাম নাই যে আপিটো জ্বলে থাকা ये बड़ी अच्छी बात कही आप তই যে ভবৰা লগা দাড়িগিলা কাটিয়া যা এগিলা গতি লগা কেনে দেখে মুখখান চাচোন ভাল লগা নাই কেজিএফৰ এক্টৰৰ নিচিনা লগা নাই কি কেজিএফে যাও বলক আগতে হিৰো হৈ আহো 1 2 3 তো পুৰা দেখছে হিৰোইন লাগছে না পুৰা नहीं একদম কেজিএফৰ কোনো হিৰো লাগা নাই নেউলা লাগছে মোৰ নজৰ মুকে লাগব দে নেউলা আৰু আজিকা মোৰ আপিগতেৰ মুখত না ৰাজবংশী ভাষা শুনা পাব আজিহে মজা লাগব ৰাজবংশী ভাষা ক'বা লাগব না নিজৰ ভাষা এটা ক'বা লাগব একে দাদি কুৰি ব্লগিং স্টার্ট करो हिंदी से মোৰে কিনকে কৰি দিছো হিংকে হ'ব হেনকে হ'ব হা মাথা দেখো সুসা নাই হ'ব দে মাথা চুচবা নালগে हेलो असम आज हम लोग वीडियो आरंभ कर रहा हूँ हिंदी में इतना नहीं आता है ओ भाई मारो मुझे मारो हेलो असम और एक तमाम वीडियो के साथ हम लोग आरंभ करने जा रहा है हमारा यूट्यूब चैनल ट्रेवलर नयन हो गया ना हो गया आज माँ हिंदी स्टार्टिंग करছে तो आप लोग सब्सक्राइब कर दीजिए 200 का कर दीजिए और लाइक कर दीजिए মেইন হি যে সারপ্রাইজৰ কথা কৈছিলো যে জলুৱা সারপ্রাইজ নবস্মিতাক দিব যাই আছো আৰু আজি বতৰটো খুব ভাল কেনে বতৰটো বেয়া বতৰ ইমান গৰম ना गर्मी है जाओ गर्मी में क्या होता है को पसीना निकलता है कहाँ से निकलता है फाटकुली से निकलता है फाटकुली से निकलता है फाटकुली से निकलता है जाओ तो खाना होबो खाना सरप्राइज पार्टी दिम ना लगते এই হট গু আছে তাই গু আছে গতে গুগু গন্ধাইছে মই মাংস কিনি আছো আৰু ইফালে অকলে কি খাই আছে ও ম্যাঙ্গো ফ্রুটি খাই আছে অলপ দিয়া না অলপ একো নহয় ব্ৰইলাৰে গুগু গন্ধাইছে थोड़ा सा धार में दे दो थोड़ा सा पिएगा दे मैं मुसी आइছো ব্ৰইলাৰ গুখিনি দেখছে মং নুচুই ব্ৰইলাৰ গু আছে যে হাতত দাদা নাছিলে এইটোত কি ঠকুৱাই ৰে মোৰ মূৰটো ভাবি পেকেটটোৱে চুবাই ইমান অপমান তাইৰ মূৰটো ভাবি সবাই খাব কয় পেকেটটো দাদা দোকান নেকি থোড়া হেলমেট খুলিব দিয়া মোক তোৰ অৱস্থা চাকচোন গৰমত না জ্বলাই আছো নেকি মই ঘৰত যাম মানে এইবাৰ জালে আৰু মই ঘূৰি নাহিম বোধহয়টো থাকে হা দে ভাই দে বঢ়িয়া মানে ৰিয়েল লাইফ মানে ইউটিউবতে চাইছো ফাৰ্স্ট টাইম ৰিয়েল লাইফত দেখা থ্যাংক ইউ ভাল লাগিল লগ পাই বঢ়িয়া নমস্কাৰ তো আহিলো ৰ'ব একদম ভিতৰত আৰু টাইম ৰ'দত মানে গাঁৱত আহিছো এখন ধুনীয়া গাঁৱত আৰু সঁচাই যাম এৰি থৈ যাম বুলিয়ে কৈ থাকে খালি উঠছে না গম পাও চাই থাকো তোমাৰ ভিডিও গম পাই বলে মোক ভাল নাপায় ভাল পাই তোমাকো ভাল পাই বেয়া মানুহক বেয়া পাব তেখেতৰ ছোৱালীজনী বোলে নবস্মিতাক বিৰাট ভাল পায় ক্ষীণ মানুহক বেছি ভাল পায় মই ক্ষীণ নহয় কি হাহাকে মই ক্ষীণ নহয় नहीं আৰু ইফালে আহিছো মঞ্জিতৰ ঘৰত ফাৰ্ষ্ট টাইম আহিছে যেন আমাৰ ঘৰত খুব বেছি ভাল লাগিছে মই ধুনীয়া গাঁও বিচাৰিয়ে ফুৰো আজি ভমাপাৰা মানে অভয়াপুৰীৰ ভমাপাৰা আমাৰ গাঁওখনত আহিছো আমাৰ খুৰী হয় মোক বেছি চেনি দিব নালাগে মই এনেও চেনি খাওঁৱেতো মানুহৰ লগত খং উঠিল দেখছে মই জানো সেইকাৰণে লগে কেমেৰাটো তাৰ ফালে ঘূৰাইছো দিয়াই নাই তাতে হয় নেকি নিমখে দি দিয়ক তাতে সেইকাৰণে পেটলা মানুহক ভাল নাপায় বুলি কৈছে টেষ্টি মোক যেতিয়া ভাল পাই বিয়া কৰিছিলা তেতিয়া মই ক্ষীণমি নাছিলো নেকি ফচি গৈছো কি মই ফচি গৈছো একদম ট্ৰেপত हाँ भाई कैसी लगी
সব লাগি গৈছে এনেকে বহুত লেতেৰা বুজিছে না একদম লেতেৰা হাত ধুই অহা তাতে নেদে কিবা চিনেমা তিনমা দেখা পাও চুন্নি দি মুচি দিয়ে মুচি দিয়ক এই ইয়াতে পেলাইছা নহয় বাহ কি আহিলি বাৰ লোৱা ফুলা ফুলা তোমাৰ দৰে চোৱা তোমাৰ পেটটোৰ দৰে দিনটো ভাজা পুৰা বস্তু খাব গেছ হ'ব ৰুমৰ অৱস্থা গন্ধাই গন্ধাই পাতি পাতি শেষ কৰি যি ফুচুক ফাচাককে দিয়া কাটি দিম এইখিনি কাটি দিম হা চিন্তা নকৰিব দে মানে অপমান কৰি আছে ইমান মানুহ আছে কাটি দিম এইখিনি কাটি দিম ক'ব নালাগে এইখিনি কাটি দিম ঘৰত গৈ এইখিনি কাটি দিম মই পাদা ৱাৰ্ড কোৱাখিনি কাটি দিম এইটো গাঁৱত আহিছোঁ না আৰু আজি এটা স্পেচিয়েল দিনত আহিছোঁ অলপ পিছত গম পাব কি স্পেচিয়েল দিন তো লাল পাৰিয়া আমাৰ ৰাজবংশী পাতানি আনিছোঁ আধা ৰেডি হ'লোঁ মই আধা ৰেডি হ'লোঁ হাফ পেণ্টত আহিলোঁ নৱস্মিতা ৰেডি হোৱা এতিয়াও বাকী আছে ছাৰপ্ৰাইজটোও বাকী আছে চব হ'ব একেলগে হে বৰ্তমান অলপ বহুত দিন পিছত না এইটো ট্ৰাই কৰিম হাই আগত যা ব্ৰেক গাঁৱত আহিলে এটা বেলেগ এনাৰ্জি পাই যাওঁ আৰু আপোনালোকে সদায় ভাবি থাকে চাগে মই গাঁৱত কিয় আহোঁ সঁচাই মোৰ গাঁৱত আহি বহুত ভাল লাগে আৰু মনজিতে কালি কৈ আছিল নয়নদা মোৰ যেনেকুৱা বিল্ডিং হ'লে ঘৰৰ কাৰণে মনজিতে লাজ পাই আছিল যে এনেকুৱা ঘৰত নালাগে নয়নদা আহিব মই য'ৰ পৰা ডাঙৰ দীঘল হোৱা না ইয়াতকে মানে ঘৰ বেয়া ভাল নাথাকে ইয়াতকে কিন্তু বহুত সৰু ঘৰৰ পৰা মই ডাঙৰ দীঘল হোৱা মনজিতৰ চেনেল আছে না আছে মনজিতৰ চেনেলৰ লিংক ডেছক্ৰিপশ্যনত থাকিব আপোনালোকে ছাপোৰ্ট কৰি দিব হা বহুত কষ্ট কৰি ভিডিঅ' বনাই হেল্ল' আৰু ইফালে এজনী মাইনা আহিছে কি নাম অনুষ্কা আমাক চোৱা নেকি ক'ত চোৱা ইউটিউবত আজিকালি না বাচ্চাবিলাক সব এডভান্স হৈ গৈছে সব জানে আচ্ছা সঁচা ক'বা কিন্তু হা সঁচা একদম কাণ ধৰি কোৱা ময়ো বাচ্চাক জ্বলাই থাকোঁ কিন্তু দেই মোক বেছি ভাল লাগে না বৌ কিয় বৌ মিহি মানে বৌ ক্ষীণ মই ক্ষীণ নহয় মইতো ক্ষীণ নহয় মই কি এই বাচ্চাৰ মুখত যি আহে তাকে কৈ দিয়া মই এনে ক্ষীণে না পেটলা নহয় বোলে কি ভাইটি ভিডিঅ'বিলাক চোৱা আচ্ছা মোক বহুত ভাল লাগিল দে এই ভাইটিৰ ভিডিঅ' চাই কি নাম আছিল কি নাম ৰাজীৱ অঁ মই দেখাত ভাল না বেয়া দেখছা মই দেখাত ভাল মোক পেটলা খোৱা দেখছে মছলা পাতি আছে কিংকাতে ভাল লাগি আছে না নাই ক ভাল পাইছ পাইছং শিকাই দি আছে কোৱা কি ক'ব লাগে ক অঁ বিৰাটে ভাল পাইছোঁ চুং নহয় পাইছং অঁ ভাল পাইছং আৰু বহুত কাম আছে তোমাৰ হা ৰেডি থাকা গেছৰ যি দাম গেছৰ যি দাম ৰ আপুনি নহয় আজি আমাৰ বা কৰি কিন্তু খুব হৈ আছে কিন্তু আমি যিমান ট্ৰেডিশ্যনেল ভিডিঅ' বনাব যাওঁ বেছিভাগে মোকে কষ্ট দিয়ে সেইটোতো অলপ জ্বলামেই লেতেৰাত লৈ যাম কিবা লৈ হাজবেণ্ডে ঘৈণীয়েকক নজ্বলাব নেকি চবেই জ্বলাই আৰু দিয়ক অঁ আপোনাক নজ্বলাই জ্বলাই দেখছে অফিচত বা ক'ত ঘূৰি ফুৰে এইটো অলপ বেছিয়ে হৈ গ'ল পাপা শুনিলে দিব না তই জুই জ্বলাবই পৰা নাই এতিয়াও খৰিটো টানি দিয়া মোৰ গামছাত লাগব জুই সেইকাৰণে পুৰা কি লাগক ৰে জুই তোমাক সিফালে কোনে যাব কৈছে অলপ টানা না ধোৱা মুখত সোমাইছে একো নহয় আৰু বৰ্তমান প্ৰথমবাৰ নৱস্মিতাই চৌকা জ্বলাল আগতেও জ্বলাইছো মই ৰাজবংশীত ক'বা শিকাই দিয়া ভণ্টি শিকাই দিয়া আগতেও জ্বলাইছিলো কি বনাইছে মাংস বনাব লাগছো মাংস বনাব লাগছো ফাইনেলি মই ধৰিহে লৈ গৈ আছো বাট মই নামাৰো মাৰিবই লাগিব আজি কি কৰবা যায় আছং মাছ মাৰিবা যায় আছং মাছ পাম নে নাজানো সেই পুখুৰীৰ পাৰতে নৱস্মিতাক এটা ছাৰপ্ৰাইজ দিম মানে সেই লেতেৰা পেটৰা ৰবাহে মোৰ কাৰণে ইতনা খং কিয় কৰতা হাই ইমান ফোন আহি থাকে লুকাই কিবা কৰি আছা নেকি ৰে হা মা মই লুকাই কিবা আৰু বেলেগৰ হেল্ল' আৰু জ্বলাই আছে মোক জানা নাই ইহঁতে আহি মাক কমপ্লেইন দি আছে
ইফালে আমাৰ দিগম ভাই হৈছে আৰু কাটি হৈছে আম দেখছে না ছোৱালী মানুহ বোলে টেঙা খায় এই ছোৱালীটো কি বা ছোৱালী বেছি নাখাবা আগা হ'ব মোৰ খালি হাগাই হয় জীৱনটোত হাজবেণ্ডটোক হাগা হোৱাই দেখা পাইছা तोबा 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 थारा मूड खराब कर दिया বিদ্যা ক'লোঁ গাঁৱৰ এইবিলাক লাইফ না মই সৰুৰে পৰা পাইছোঁ মই কোকৰাঝাৰৰ বহুত সৰু এখন গাঁৱত ডাঙৰ দীঘল হোৱা সেইকাৰণে মোৰ গাঁৱৰ লাইফ বহুত ভাল লাগে কেনেকুৱা লাগছে আম খাই একদম কুহুৰি লাগছে কুহুৰি ফাটি গৈছে পুৰা দেখছা মাত্ৰ এক্সাম শেষ হৈ আহিছা এক্সাম শেষ হ'ল এই ভাইটি আৰু এই ভাইটি ভালকে পঢ়া শুনা কৰবা নহ'লে মন নিচিনা গাৰ্লফ্ৰেণ্ড নাপাবা আচ্ছা মন নিচিনা যদি এনে ধুনীয়া গাৰ্লফ্ৰেণ্ড লাগবা পঢ়া শুনা কৰিব লাগব এনে জ্ঞান দিলোঁ আৰু সুবিধা হৈছে তুমি বোলে ৰিলছ বনোৱা বোলে ৰিলছে বনাম আগতে এটা প্ৰেক্টিচ কৰিলোঁ এনেকৈ ৰিলছটো বনাম আং ক্ষমা যাং মানেনো কি কোৱা নকওঁ মই মানে কি ফালটো মই ইমান কষ্ট কৰি উঠছো তাতে এনেকে ওলমি থাকা দেই মই যাওঁ ব'লা ভাইটি আমি যাওঁ এনে ওলমাল মোক তো আহিছোঁ এতিয়া পুখুৰীৰ পাৰত আৰু আজি না এটা কথা ভাবছোঁ নৱস্মিতাক আজি মই ৰাজবংশী ভাষাত প্ৰপ'জ কৰিম সি মোক প্ৰপ'জৰ ৰিপ্লাইও দিব ৰাজবংশীত জগ ধৰ বেদলাং ধৰ সাপ নধৰবি দে বাপু মজা এটা পাইছোঁ বস্তু এই যে ক'ৰ পৰা আনছা এইটো তোৰ কাৰণে মই মেলা ছাৰপ্ৰাইজ আনি চাওঁ নালাগে মোক ইগ হ'ল হাই পুখুৰীৰ ফুল ইগ তো মই এখন তোক এনেকৈ ষ্টাইলত প্ৰপ'জ কৰিম এই তোক মই ভাল পাওঁ মই তোক ভাল নাপাওঁ এই ফাল্টু কথা ফাল্টু গজব বেজতি নৱস্মিতা তোক মই ভাল পাওঁ দে তুমি কিবা দিবা ৰাজবংশীত ক'বা মই তোক ভাল নাপাওঁ ৰে ফাল্টু চালা দমদুৰি আপি ভাল পাওঁ বুলি কয় জানা আমাৰ ভিডিঅ'টো নহ'ব ভালকে মই নাপাওঁ হয় নাপাইলে নাই ভিডিঅ'ৰ কাৰণে অলপ কনা ভিডিঅ'ৰ কাৰণে তোক মই ভাল পাওঁ আচ্ছা দে ময়ো তোক ভাল পাওঁ এইটো গুৰ কিবাৰ পৰা আনিছিলোঁ গন্ধ শুনছা নেকি এই বোকা সেইকাৰণে মই তোমাক ভাল নাপাওঁ সেইকাৰণে মই তোমাক আই লাভ ইউ নৱস্মিতাক মাছ মাৰাৰ আগতে এটা ছাৰপ্ৰাইজ দিম গৰম লাগি আছে হে লৈ আহ দিগম লৈ আহ এই যে য়েছ কংগ্ৰেচুলেশ্যন নৱস্মিতা ভট্টাচাৰ্য ফৰ 10K ফলোৱাৰ্ছ 10,000 হৈছে ইনষ্টাগ্ৰামত 10,000 বাইদেউ আহাচোন চকুটো মোজাচোন এনেকে কেক কাটিব এতিয়া দাবি দে চাকুখন দে ওজন বেছি হৈছে ৰে ৰ ফটো এখন উঠিম আগত কংগ্ৰেচুলেশ্যন হেপী 10K উমা কেক গেল ৱাইফ য'ত যাই যাক কেক যাব নালাগে 500 টকা লৈছে কেকটো দে জাল দি তিমি মাছ মাৰিম পিন্ধি ল'ম ক'ত এনেকৈ নহয় চাওঁ মই দি আছোঁ এই জালখন ঢেলোৱাৰ টাইমত তুমি পানীৰ মাজত থাকা না তোমাৰ ওপৰত ঢেলাম ভাল লাগব কেমেৰাত ভাল আহিব তাৰমানে ন সঁচাই বটি দিম আজি 1 2 3 বেকাবকে পড়ছে নাই নফছিল তোমাৰ জালত সেই এজন মানুহে ফচিছে এজনী কোৱা মাছো নফচে তোমাৰ জালত তাইয়ে ফচিছিল নাই মাছ নাই মই জাল মাৰবা নোৱাৰোঁ আৰু ইফালে বাইদেউহঁতে আছে টিকলু আহিছে এটা বৰছে উবিনি শংকৰপুৰনি অসমখন একদম ইউনিক ইমান জাতি ধৰ্ম বৰ্ণ মানুহ একেলগে থাকে মিলি জুলি আৰু ভাল লাগিল লগ পাই কিবা গা চা ধুই লেতেৰা পেতেৰা হৈ ওলালোঁ এতিয়া ট্ৰেডিশ্যনেল খানা চলিব তুমি থাকা ৰিল বানাই থাকা আই লাভ ইউ ফাল্টু বলে এখন খানা আহিয়া গেল হে সেই আমাৰ চিকেন ৰাজবংশীত ক'বা যি ক'বা ভুল হ'ব পাৰে দেই ক্ষমা কৰিব কৰি দিব খাং দে দাদি গিলা তাহলে এখন খাং নেকি খাং দে দে আৰম্ভ কৰ দে দাদি একটা কুহুৰি খাম কোৱা কি কুহুৰি খাম খাই একটা পেট ফাটে দিম ও ভাই ফাটাও মই অলপে খাম ও ক'ত গেলি তো খানা না খাও হা তো কেঙ্কা লাগিল তে আজিৰ ভিডিঅ' গো ভাল লাগছে না যদি ভিডিঅ' ভাল লাগছে গোটেইখানে ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক আৰু শ্বেয়াৰো কৰি দিব হয়তো লাইক আৰু শ্বেয়াৰো কৰি দিব তো আজিলৈ
টাটা বাই বাই, আবার কিন্তু আসা চাই।